তেজপুৰত গৰু চুৰৰ বিস্ফোৰণ আৰক্ষী ঘোষ দি নগাঁৱলৈ হৰকাই নিয়ে চুৰি গৰু একোটা গৰুৰ বাবদ আৰক্ষীক দিব লাগে এশৰ পৰা দুশ টকা কলিয়া ভুমুৰা দলঙত গৰু চুৰৰ সৈতে আৰক্ষীৰ লেনদেন মহাভৈৰৱ আৰক্ষীৰ জালত পৰা গৰু চুৰৰ ভাষ্যই সম্প্ৰতি জোকাৰণি তুলিছে তেজপুৰত কলিয়া ভুমুৰা দলঙত নিয়োজিত আৰক্ষীক ঘোষ দি নগাঁৱলৈ চুৰি গৰু সৰবৰাহ কৰা বুলি স্বীকাৰ উক্তি দিয়া চোৰটোৰ নাম শ্বাহজাহান আলী ধৰা পৰাৰ পিছতে জামুগুৰি হাত গতাই মাৰিৰ শ্বাহজাহানে দিলে বহু চাঞ্চল্যকৰ ভাষ্য অধিক ধন ঘটাৰ বাবে হোটেলৰ কাম এৰি গৰু চুৰিত নামিছিল শ্বাহজাহান আলী চাৰি মাহ পূৰ্বে লগ লাগিছিল গৰু চুৰৰ মাত্ৰ চাৰি মাহতে শ্বাহজাহানে চুৰি কৰিলে ছাব্বিছটা গৰু হোটেলত কাম কৰি আছিলো মই সোমোৱাৰ পিছত 25-26টা মান কৰিছোঁ আগত দি আছিলোঁ ইয়াত দোলাবাৰী এতিয়া আমাৰ ড্ৰাইভাৰে যিটো যোনে গাড়ী কণ্টেক্ট লৈছে সি ছাৰ নেওয়া লৈ যায় আমাক নমাই থৈ যায় ব্ৰিজৰ কাষত শোণিতপুৰত চুৰ কৰি কলিয়া ভুমুৰা দলঙৰ আৰক্ষীক ঘোষ দি নগাঁৱলৈ সৰবৰাহ কৰা একোটা চুৰি গৰু বিক্ৰী হয় দহৰ পৰা পোন্ধৰ হাজাৰ টকা শ্বাহজাহানৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাবুল হুছেইনক হাবুল হুছেইনৰ গাড়ীতে শ্বাহজাহান আলীৰ দলে নগাঁৱলৈ সৰবৰাহ কৰিছিল চুৰি গৰু মহাভৈৰৱ আৰক্ষীয়ে জব্দ কৰিছে AS-12 AC-0682 নম্বৰৰ বাহনখন অতি সহজে বাহনখনত চুৰি গৰু তুলি সৰবৰাহ কৰিছিল চোৰৰ দলটোৱে শ্বাহজাহান আৰু আবুল হুছেইনৰ সৈতে জড়িত আছে কাছেম নামৰ আন এটা গৰু চোৰ কিন্তু অভিযানৰ মাজতে আৰক্ষীৰ বেহু ফালি পলাই সাৰিল কাছেম কাছেম আৰু হাবুল হুছেইনৰ সৈতে মিলি বিহগুৰি বান্দৰমাৰী বেচেৰিয়া বৰগুৰি আদি অঞ্চলৰ পৰা গৰু চুৰি কৰাৰ কথা স্বীকাৰ কৰিছে ধৃত শ্বাহজাহান আলীয়ে তেজপুৰ আৰক্ষীৰ পকেটত এশৰ পৰা দুশ টকা সুমুৱাই শোণিতপুৰৰ পৰা নগাঁৱলৈ চাৰি মাহত ছাব্বিছটা চুৰি গৰু সৰবৰাহ কৰাৰ ভাষ্যই চাঞ্চল্যৰ সৃষ্টি কৰিছে খোদ আৰক্ষী মহলত গৰু চুৰৰ এই ভাষ্যৰ পিছতে শোণিতপুৰ জিলাত সকলোৰে মুখে মুখে এটাই কথা এতিয়া কি উত্তৰ দিব গৰু চুৰৰ সৈতে মিতিৰালি কৰা তেজপুৰ আৰক্ষীয়ে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট